Namaskar. Newsar Baturile Swagatam Janai Studiot Moi Poldas Sahok Aji Hongbat. Bordoloni Hongoto Kikunan Prokalpor Udugot. Bukon Pakwara Aru. Recipe Protogita Onusita Hujai. Kikunan Prokalpor Nirkok Minuda Se Akokon Kore Ukto Onusanot. Newsar Report. Bordoloni Hongot Kikunan Prokalpor Udugot. Bukon Pakwara Aru. Recipe Protogita Onusito Hujai. উল্লেখযোগ্য যে বৰদলনি সংহত শিশু উন্নয়ন প্ৰকল্পৰ উদ্যোগত পুখন পকোৱাৰা আৰু ৰেচিপি প্ৰতিযোগিতা অনুষ্ঠানটি শিশু উন্নয়ন প্ৰকল্পৰ উদ্যোগত বালিজান কৈবত্ৰ অংগনবাড়ী কেন্দ্ৰত পুখন পকোৱাৰা আৰু ৰেচিপি প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয় উক্ত কাৰ্যসূচীত বৰদলনি সংহত শিশু উন্নয়ন প্ৰকল্পৰ অধীনত মুঠ 23টা অংগনবাড়ী কেন্দ্ৰই এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে উক্ত কাৰ্যসূচীত শিশুসকলৰ পুষ্টিহীনতাৰ দূৰ কৰাৰ উদ্দেশ্যে এক সজাগতা ৰেলীও বাহিৰ কৰা হয় উক্ত অনুষ্ঠানত গৰ্ভৱতী মাতৃকো পঞ্চমৃত পৰিৱেশন কৰা হয় বৰদলনি সংহত শিশু উন্নয়ন প্ৰকল্পৰ নিৰীক্ষক মিনু দাসে উক্ত অনুষ্ঠানত অংশগ্ৰহণ কৰে আমি আজি মিলেট চিৰণৰ যোগেদি যে আমাৰ শিশুসকলক যিটো আমাৰ কণী ধান বুলি কয় সেই ধানটো বৰ্তমান আমাৰ এতিয়া অসমত বিমান প্ৰডাক্ট হোৱা নাই হৈছে যদিও আমাৰ এই ভিতৰুৱা অঞ্চলবিলাকত এই বস্তুটো আমি বিশেষভাৱে এতিয়া ভালদৰে পোৱা নাই আৰু আমি পাম দূৰৰ পৰা আনিব লাগিব আৰু তেতিয়া আমি এই শিশুসকলক এই মিলেট যিটো কণ কণ মানে কণী ধান বুলি কয় তাৰ লগতে বিভিন্ন বস্তু দি পিনে আমি শিশুসকলক খাদ্য খুৱাওঁ আৰু এই খাদ্যটোৰ পৰা এই খাদ্যটো যথেষ্ট প্ৰটিন আছে মানে পুষ্টি মানে আছে সেইকাৰণে এই মিলেট অনুষ্ঠানটো আমি আৰম্ভ কৰিছোঁ এই মিলেটটো খুব সুন্দৰকৈ ৰান্ধি শিশুসকলক খুৱাব লাগে আৰু এই মিলেটত যথেষ্ট প্ৰটিন আছে আমি শিশুসকলৰ খাদ্য কাৰণে এই অনুষ্ঠানটো আৰম্ভ কৰিছোঁ আৰু তেওঁলোকৰ যাতে সুস্বাস্থ্য অধিকাৰী হয় আৰু আমি এই অনুষ্ঠানটোৰ জৰিয়তে আজি শোভাযাত্ৰা উলিয়াইছোঁ আৰু এই শোভাযাত্ৰাৰ জৰিয়তে আমাৰ সকলো ৰাইজ সজাগ হওক আৰু পুষ্টিহীনতা দূৰ কৰক আৰু শিশুসকল সবল আৰু সুস্থ হওক তাৰ কামনা কৰি আমি আজি এই চিৰণ্য অনুষ্ঠানটো ৰেলী যোগেৰে সকলোকে জনাইছোঁ ধন্যবাদ ঢকুৱাখানাৰ পৰা জিন্টু কোচৰ ৰিপৰ্ট নিউজ নাও